মুখ্যমন্ত্ৰীয়ে পূৰণ কৰিলে প্ৰতিশ্ৰুতি। হাঁহি বিৰিঙিছে কেউলীয়া ভকতৰ মুখত। বাৰ অক্টোবৰত তিতাবৰ মহিমাবাৰীস্থিত শ্ৰী শ্ৰী কমলাবাৰী সত্ৰ পৰিদৰ্শনৰ বাবে গৈছিল মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা। সত্ৰখনৰ অভাৱ সমস্যা আদি কৰি প্ৰায় প্ৰতিটো বিষয় পুংখানুপুংখভাৱে বুজ লৈ প্ৰায় দুঘণ্টাৰো অধিক সময় অতিবাহিত কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে। ঘোষণা কৰিছিল সত্ৰৰ উন্নয়ন আৰু সংস্কৃতি ৰক্ষাৰ কেতবোৰ কথা। ইয়াৰ মাজতে মামাক লগ পাই সেই সময়ত আপোন পাহৰা হৈ পৰা সত্ৰখনৰ আৱাসী এজাক কণ কণ কেৱলীয়া ভকতে মামাক আগুৰি ধৰিছিল। মুখ্যমন্ত্ৰী মামাৰ লগত বহু কথা পাতিছিল। মামাই মৰমতে ভাগিনহঁতক উদ্দেশ্যি সুধিছিল তহঁতক কি লাগিব। কেৱলীয়া ভকত মলয় আৰু দেৱজিতে তপৰাই উত্তৰ দিছিল আমাক ৰেঞ্জাৰ চাইকেল লাগে। লগে লগে মামাই সত্ৰৰ কণমানি কেৱলীয়া ভকতক ৰেঞ্জাৰ চাইকেল দিয়াৰ কথা ঘোষণা কৰে। সেইমতেই মাত্ৰ এদিন পিছত বাৰজনকৈ কেৱলীয়া ভকতৰ হাতত তুলি দিলে মামাৰ মৰমৰ উপহাৰস্বৰূপ একোখনকৈ ৰঙা নীলা ৰেঞ্জাৰ চাইকেল। এতিয়া ৰেঞ্জাৰ চাইকেল চলাই গোটেই কেইজন কেৱলীয়া ভকত নিতৌ অহা যোৱা কৰিছে নিজা নিজা শিক্ষানুষ্ঠানলৈ, সংগীৰ ঘৰলৈ। আগতে চাইকেল আছিলে নাই? কি চাইকেল পালা? তিতাবৰৰ পৰা অনমোল যাদৱ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। মুখ্যমন্ত্ৰীয়ে পূৰণ কৰিলে প্ৰতিশ্ৰুতি। হাঁহি বিৰিঙিছে কেৱলীয়া ভকতৰ মুখত। বাৰ অক্টোবৰত তিতাবৰ মহিমাবাৰীস্থিত শ্ৰী শ্ৰী কমলাবাৰী সত্ৰ পৰিদৰ্শনৰ বাবে গৈছিল মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা। সত্ৰখনৰ অভাৱ সমস্যা আদি কৰি প্ৰায় প্ৰতিটো বিষয় পুংখানুপুংখভাৱে বুজ লৈ প্ৰায় দুঘণ্টাৰো অধিক সময় অতিবাহিত কৰিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে। ঘোষণা কৰিছিল সত্ৰৰ উন্নয়ন আৰু সংস্কৃতি ৰক্ষাৰ কেতবোৰ কথা। ইয়াৰ মাজতে মামাক লগ পাই সেই সময়ত আপোন পাহৰা হৈ পৰা সত্ৰখনৰ আৱাসী এজাক কণ কণ কেৱলীয়া ভকতে মামাক আগুৰি ধৰিছিল। মুখ্যমন্ত্ৰী মামাৰ লগত বহু কথা পাতিছিল। মামাই মৰমতে ভাগিনহঁতক উদ্দেশ্যি সুধিছিল তহঁতক কি লাগিব। কেৱলীয়া ভকত মলয় আৰু দেৱজিতে তপৰাই উত্তৰ দিছিল আমাক ৰেঞ্জাৰ চাইকেল লাগে। লগে লগে মামাই সত্ৰৰ কণমানি কেৱলীয়া ভকতক ৰেঞ্জাৰ চাইকেল দিয়াৰ কথা ঘোষণা কৰে। সেইমতেই মাত্ৰ এদিন পিছত বাৰজনকৈ কেৱলীয়া ভকতৰ হাতত তুলি দিলে মামাৰ মৰমৰ উপহাৰস্বৰূপ একোখনকৈ ৰঙা নীলা ৰেঞ্জাৰ চাইকেল। এতিয়া ৰেঞ্জাৰ চাইকেল চলাই গোটেই কেইজন কেৱলীয়া ভকত নিতৌ অহা যোৱা কৰিছে নিজা নিজা শিক্ষানুষ্ঠানলৈ, সংগীৰ ঘৰলৈ। তিতাবৰৰ পৰা অনমোল যাদৱ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।